এতিয়া আমাৰ হাপালি কুকুৰাক উমনি দিছে বলকচোন চাওঁ আহক ভিডিঅ'টো আৰম্ভ কৰোঁ এইফালে হাগলটো ইয়াৰ ওপৰত আছে বগাজনী হয় খুটি দিব লাগিব ভয় লাগে নহয় আমি সজা চজা নমাই নিলোঁ হেৰিয়াৰ পৰা খুটি দিব সেইজনী এইয়া চক কেলা খুটি দিব এতিয়া হাঁহ পোৱালিকেইটা মাকজনী সেইফালে ওলাই গ'ল সেইকেইটা চোৱা কিমান এটা দেই দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠ নটা নটা দেখিছেনে আকৌ সোমাই দিওঁ নহ'লে হৈছে এইটো মৰিলে নেকি এইটো মৰি থাকিলে আচক মৰি থাকিলে সেইটো পেলাই দিব লাগিব টোটেল এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠটা টোটেল নটা আছিলে এটা মৰি থাকিলে আপোনালোকে দেখা পালে সেইটো মৰি থাকিলে সেইটো পেলাই ফুটি দিম আকৌ থৈ দিওঁ মাকজনীয়ে আৰু দুটা ওলাবলৈ আছে এই দুটা এই দুটা এই দুটা খুন্দি থৈছে অঁ খুন্দি থৈছে এই দুটা আমি গঁৰালৰ পৰাও উলিয়াই নিলোঁ ইয়াত থ'লোহি পোৱালি দেখিছেনে ইয়াক ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই বাই।